এঘাৰ নম্বৰ শ্লোক জ্ঞানযুগ য়ে য়থা মামা প্ৰপাদ্যন্ত তথা ভজ্যাম্যহম মামা বৰ্মা অনু পার্থ সৰ্ব সেই পাৰ্থ যিসকলে মোৰ ওচৰত যিভাৱে আত্মসমৰ্পণ কৰি আশ্ৰয় লয় মই তেওঁলোকক সেইভাৱেই পুৰস্কৃত কৰোঁ সকলো মানুহে সকলো প্ৰকাৰে মোৰ পথকে অৰ্থাৎ মোক পাবগৈ পৰা পথকে অনুসৰণ কৰে ভক্তসকলৰ ভক্তিৰ গভীৰতা অনুসৰি ভগৱানে কৃপা প্ৰদান কৰে ভক্তৰ মনোবাঞ্ছা পূৰ্ণ কৰিবলৈ ভগৱানে কেতিয়াবা পৰমেশ্বৰৰ ৰূপত কেতিয়াবা পুত্ৰ ৰূপত কেতিয়াবা সুখী বন্ধু নাইবা শত্ৰুৰূপত দেখা দিয়ে যেনেকৈ প্ৰহ্লাদ বিদুৰ হনুমান আদিক পৰমেশ্বৰৰ ভক্ত ৰূপত বসুদেৱ দৈৱকীক তেওঁলোকৰ পূৰ্বজন্মৰ পুতপা আৰু কৃষ্ণীয়ে বিচৰা মতে তেওঁলোকৰ মনোকামনা পূৰ্ণ কৰি পুত্ৰ ৰূপত অৰ্জুন উদ্ধৱ দামোদৰ আদিক পক্ষী ৰূপত ৰাম অৱতাৰত ঋষিপত্নীসকলৰ মনোকামনা পূৰণ কৰিবলৈ কৃষ্ণ অৱতাৰত প্ৰেমিক ৰূপত পাৰিষত জয় আৰু বিজয়ৰ সাপমোচনৰ বাবে হিৰণ্যাক্ষ হিৰণ্য কশিপো ৰাৱণ কুম্ভকৰ্ণ দন্তব্ৰ শিশুপাল আদি শত্ৰুৰূপত দেখা দিছিল শ্ৰীকৃষ্ণই কৈছে যিজনে মোক যিমান আগ্ৰহেৰে যেনেকৈ ভজে ময়ো তেওঁক তেনেকৈ ভজো প্ৰশ্ন উঠে ভগৱানেনো আকৌ কেনেকৈ ভজে উত্তৰ তেওঁ সাৰথী হৈ থাকে লগতে থাকে এয়াই তেওঁৰ ভজনা দূষিত ভাৱনা য'ৰ পৰা উৎপন্ন হয় তাৰ বিনাশৰ কাৰণে সাজু হয় সত্যত প্ৰৱেশ কৰাবৰ কাৰণে সদগুণৰ বিকাশ কৰিবলৈ থিয় হয় যেতিয়ালৈকে ইষ্টদেৱ পূৰ্ণভাৱে সাৰথী হৈ হৃদয়ত নাথাকে আৰু প্ৰত্যেক খোজতে সাৱধান নকৰে তেতিয়ালৈকে যিমানেই ভজন নকৰক লাখ চকুমদক লাখ যত্ন কৰক তেওঁ এই প্ৰকৃতিৰ দণ্ডৰ পৰা পাৰ নহ'ব সাধকে এই কথা কেনেকৈ বুজিব আত্মাৰ লগত পৰমাত্মা অভিন্ন হৈ ৰৈ থাকে আৰু তেওঁৱেই মাৰ্গদৰ্শন কৰাই থাকে যে তুমি ইয়াত আছা এনে কৰা এনেকৈ চলা ইত্যাদি এই ধৰণে প্ৰকৃতিৰ প্ৰবৃত্তিবোৰ কাটি কাটি সাধক লাহে লাহে আগবাঢ়ি স্বৰূপত প্ৰৱেশ কৰে ভজনটো সাধকেই কৰিব লাগিব কিন্তু তাৰ দ্বাৰা এই পথৰ দূৰত্বৰ মাপ ঈশ্বৰৰ দ্বাৰা প্ৰদান কৰা হয় এনেদৰে সকলো মানুহেই সৰ্বতোভাৱে ভগৱান শ্ৰীকৃষ্ণৰ অনুসৰণ কৰে পৰৱৰ্তী শ্লোকত এইবোৰ এই প্ৰশ্ন সোধা হৈছে যে সাধকসকলনো এই সংসাৰত মানুহবোৰে সকাম কৰ্মসমূহত কৃতকাৰ্য হোৱাৰ আশা কৰে আৰু সেইবাবে তেওঁলোকে দেৱতাসকলৰ উপাসনা কৰে এই মনুষ্য লোকত অৱশ্যে মানুহে তেনে সকাম কৰ্মৰ পৰা থিতাতে ফলো লাভ কৰে সিদ্ধিৰ ইচ্ছা কৰি দেৱতাক পূজন কৰে অৰ্জুনে কৃষ্ণই কয় অৰ্জুন কৰা অৰ্জুনে সোধে নিয়ত কৰ্ম কি শ্ৰীকৃষ্ণই কয় যজ্ঞৰ প্ৰক্ৰিয়াই কৰ্ম অৰ্জুনে সোধে যজ্ঞ কি শ্ৰীকৃষ্ণই কয় যজ্ঞ হ'ল সাধনাৰ বিধি বিশেষ যত শ্বাস প্ৰশ্বাসৰ হৱন কৰা হয় ইন্দ্ৰিয়ৰ বৰ্হিমুখী প্ৰৱাহ সংযম অগ্নিত হৱন কৰা হয় যাৰ পৰিণাম পৰমাত্মা কৰ্মৰ শুদ্ধ অৰ্থ হল আৰাধনা যাৰ স্বৰূপ এই অধ্যায়ত আগলৈ পোৱা যাব চাতুৰ্ণম মে সৃষ্টম গুণ কৰ্মা বিভাগী মাম বিধি কৰ্টাৰ ৰামা ব্যয় জৰ প্ৰকৃতিৰ তিনিটা গুণ আৰু সেই সেই গুণ অনুসাৰে কৰা কৰ্মৰ ভিত্তিতে মই মানৱ সমাজৰ চাৰিটা বৰ্ণৰ সৃষ্টি কৰিছো যদিও এই বৰ্ণ বিভাগৰ মই সৃষ্টি কৰো তা তথাপি এই কথা জানিবা যে মই একো কৰ্ম নকৰো আৰু মোৰ কোনো পৰিৱৰ্তনো নহয় শ্ৰীকৃষ্ণই পুনৰ কলে মই গুণ আৰু কৰ্মৰ বিভাগ অনুসৰি চতুৰ বৰ্ণ সৃষ্টি কৰিছো যদিও মোক অকৰ্তা আৰু বিকাৰ ৰহিত বুলি জানিবা সত্য ৰজ তম এই গুণ তিনিটাৰ কৰ্মৰ আধাৰতে ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য ক্ষুদ্ৰ এই চাৰি জাতিৰ সৃষ্টি হৈছে সত্ৰ গুণ প্ৰধান ব্যক্তিক ব্ৰাহ্মণ অল্প সত্য আৰু অল্প ৰজগুণ বিশিষ্ট ব্যক্তিক অল্প সত্য আৰু ৰজগুণ বিশিষ্ট ব্যক্তিক ক্ষত্ৰিয় অল্পতম আৰু ৰজগুণ বিশিষ্ট লোকক বৈশ্য আৰু তমগুণ বিশিষ্ট ব্যক্তিক ক্ষুদ্ৰ বোলা হয় সত্ৰগুণৰ বৃত্তি হল সম দম বিবেক স্বধৰ্মত নিষ্ঠা সত্য দয়া যি পায় তাতে সুখী দান বৈৰাগ্য সৰলতা বিনয় ইত্যাদি ৰজগুণৰ বৃত্তি হল বিষয়ভোগ গৰ্ব অহংকাৰ অতৃপ্ত কামনা ধন ঐশ্বৰ্যৰ প্ৰতি মোহ বিভিন্ন দেৱ দেৱীৰ উপাসক যুদ্ধ প্ৰিয় লভ্য বস্তুতে সন্তুষ্ট নথকা ইত্যাদি তমুগুণৰ বৃত্তি হল অসহিষ্ণুতা অধৰ্মিতা ভ্ৰম তন্দ্ৰা উদ্যমহীনতা অশাস্ত্ৰীয় আচৰণ হিংসা আদি গুণৰ মাধ্যমেৰে কৰ্মক চাৰিভাগত ভুকোৱা হৈছে তামী গুণ থাকিলে নিদ্ৰা প্ৰমাদত লিপ্ত থকা কৰ্ম নকৰা প্ৰবৃত্তি হয় এনে লোকে দুঘণ্টা যদি আৰাধনাৰ বাবে বহিবৰ চেষ্টা কৰিব ধৰে তেতিয়া দহ মিনিটো নিজৰ পক্ষত আনিব নোৱাৰে শৰীৰ অৱশ্যে বহি থাকে কিন্তু যি মন বহিব লাগিছিল সি হাৱাত ঘূৰি থাকে বিভিন্ন চিন্তাৰ ৰচনা কৰি থাকে ভাৱবোৰ ঢৌৰ দৰে ইটোৰ পাছত সিটো আহি থাকে ক্ৰমশ তামসী গুণ লাভ ম্লান হোৱাৰ কাৰণে ৰাজহী গুণৰ প্ৰধানতা তথা সাত্বিক গুণৰ অলপ সঞ্চাৰ হব ধৰে লগে লগে সাধকৰ ক্ষমতা বৈশ্য শ্ৰেণীলৈ উন্নীত হয় সেই সময়ত সেই সাধকজনৰ ইন্দ্ৰিয় সংযম হয় আৰু এই স্বভাৱেৰে আত্মিক সম্পত্তি সংগ্ৰহ কৰিব ধৰে এইদৰে নিয়ত কৰ্ম কৰি গৈ থাকোতে সেইজন সাধকৰ সত্য গুণ বাঢ়িব দৰে ৰাজসী গুণ কম কম হৈ যায় আৰু তামসী গুণ শান্ত হৈ যায় সেই সময়ত সেইজন সাধক ক্ষত্ৰিয় শ্ৰেণীত প্ৰৱেশ কৰে সৌৰ্য কৰ্মত পবিত্ৰ থাকিব পৰা ক্ষমতা পিছ পিছ নোহোৱা গুণ স্বভাৱত পৰিণত হব সকলো কথাতে স্বামিত্ব ভাৱ আহিব প্ৰকৃতিৰ তিনিও গুণ কাটিব পৰা ক্ষমতা স্বভাৱতে আহিব এই নিয়ত কৰ্ম ক্ৰমে আৰু সূক্ষ্ম হৈ গৈ থকাৰ কাৰণে কাৰ্যৰত হোৱাত ইন্দ্ৰীয়াকৰ দমন একাগ্ৰতা সৰলতা ধ্যান সমাধি ঈশ্বৰীয় নিৰ্দেশ আস্তিকতা ইত্যাদি ব্ৰহ্মত প্ৰৱেশ কৰাব পৰা স্বাভাৱিক ক্ষমতাবোৰ আহি পৰাৰ লগে লগে সেই সাধকক ব্ৰাহ্মণ শ্ৰেণীৰ বুলি কোৱা হয় এই ব্ৰাহ্মণ শ্ৰেণীৰ কৰ্মই নিম্নতম সীমা যেতিয়া সাধক ব্ৰহ্মস্থিত হৈ যায় সেই অন্তিম সীমাত তেওঁ নিজেই ব্ৰাহ্মণো হৈ নাথাকে ক্ষত্ৰিয় হৈ নাথাকে বৈশ্যও হৈ নাথাকে ক্ষুদ্ৰও হৈ নাথাকে কিন্তু আনক মাৰ্গদৰ্শন কৰাবৰ কাৰণে তেওঁৱেই ব্ৰাহ্মণ কৰ্ম কিন্তু একেই নিয়ত কৰ্ম আৰাধনা অৱস্থাভেদে এই কৰ্মকে উচ্চ নিচ এই চাৰিটা ভাগত ভাগ কৰা হৈছে প্ৰশ্ন হয় কোনে ভাগ কৰিছিল উত্তৰ যোগেশ্বৰ শ্ৰীকৃষ্ণই ভাগ কৰিছিলে ফলে স্পৃহা ইতিমামী কৰ্মাভিনাশতে কোনো ধৰণৰ কৰ্মই মোক প্ৰভাৱিত কৰিব নোৱাৰে মোৰ কোনো কৰ্ম ফলৰ প্ৰতিও আকাংক্ষা নাই মোৰ বিষয়ে এই তত্ত্ব যিজনে জানে তেওঁ কোনো ধৰণৰ সকাম কৰ্মৰ বন্ধনত আৱদ্ধ নহয় কৰ্মৰ ফলত মোৰ স্পৃহা নাই প্ৰশ্ন হয় কৰ্মৰ ফল কি শ্ৰীকৃষ্ণই আগতে কৈছিল যে যজ্ঞ যাৰ দ্বাৰা পূৰ্ণ হয় সেই ক্ৰীড়াৰ নামেই কৰ্ম আৰু শেষত যজ্ঞই যি ৰচনা কৰে সেই জ্ঞানামৃতকে পাণ কৰাজন শ্ৰাসত সনাতন ব্ৰহ্মত প্ৰৱেশ কৰে কৰ্মৰ পৰিণাম হ'ল পৰমাত্মা সেই পৰমাত্মাৰ প্ৰতিও মোৰ ইচ্ছা নাই কিয়নো তেওঁ মোতকৈ বেলেগ নহয় মই অব্যক্তস্বৰূপ তেওঁৰে স্থিত ৰূপ হওঁ এতিয়া আগলৈ কোনো সত্তাই নাই যাৰ কাৰণে এই কাৰ্য স্নেহ ৰাখো সেইকাৰণে কাৰ্যই মোক বান্ধি নথয় আৰু এই স্তৰৰ কথা যিজনে বুজি পায় অৰ্থাৎ যি কৰ্মৰ পৰিণাম পৰমাত্মাক প্ৰাপ্ত কৰি লৈছে তেওঁকো কৰ্মই নাবান্ধে যেনে শ্ৰীকৃষ্ণ তেনেকৈ সেই স্তৰত থকা জ্ঞানী মহাপুৰুষ ভগৱান কিন্তু স্বয়ম সম্পূৰ্ণ তথাকথিত স্বৰ্গসুখৰ বাবে তেওঁৰ কোনো আকৰ্ষণ নাই স্বৰ্গত দেৱতাসমূহ বৰং তেওঁৰ নিজেই নিয়োগ কৰা দাসে কৰ্মচাৰী বিলাকে যেনেধৰণৰ নিম্ন খাপৰ সুখৰ বাবে হেঁপাহ কৰে গৰাকীজনে কেতিয়াও তেনেধৰণৰ সুখৰ বাবে হেঁপাহ নকৰে জৰজগতৰ কৰ্ম আৰু কৰ্মফলসমূহৰ পৰা ভগৱান আঁতৰি থাকে উদাহৰণস্বৰূপে বৰষুণৰ অবিহনে কোনো শস্যই নহয় কিন্তু শস্যবিলাক যে একে ধৰণৰ নহৈ বেলেগ বেলেগ ধৰণৰ হয় তাৰ বাবেও কিন্তু বৰষুণদায়ী নহয় নিজ কৰ্মৰ বাবে জীৱ নিজেই দায়ী কোনো জীৱৰ প্ৰতিয়েই ভগৱানৰ পক্ষপাতিত্ব নাই ভগৱানে কেৱল নিজৰ বহিৰাংগা শক্তি মহামায়া শক্তিৰূপে জৰ প্ৰকৃতিৰ সহায়েৰে জীৱই কৰ্ম কৰিবৰ বাবে পৰিৱেশ এটাহে সৃষ্টি কৰি দিছে যিজন এই কৰ্মৰ বিধান বা সকাম কৰ্মৰ সকলোবোৰ জটিলতাৰ বিষয়ে সম্পূৰ্ণ পৰিচিত তেওঁ কেতিয়াও নিজৰ কৰ্ম ফলৰ দ্বাৰা প্ৰভাৱিত নহয় দিব্য স্বভাৱ উপলব্ধি কৰিয়েই কৰ্ম কৰি গৈছিল সেয়েহে তুমিও তেওঁলোকৰ প্ৰদাংক অনুসৰণ কৰি তোমাৰ কৰ্তব্য কৰি যোৱা উচিত এতিয়ালৈকে যোগেশ্বৰ শ্ৰীকৃষ্ণই কৰ্ম কৰাৰ ওপৰত জোৰ দিছে কিন্তু এইটো স্পষ্ট কৰা নাই যে কৰ্ম কি দ্বিতীয় অধ্যায়ত তেওঁ কৰ্মৰ নাম মাত্ৰ লৈছে আৰু ইয়াক নিষ্কাম কৰ্ম বিষয়ত বুলি শুনা তাৰ বিশেষতাৰ বৰ্ণনা কৰি কলে যে এই জন্ম মৰ্ণৰ মহান ভয়ৰ পৰা ই ৰক্ষা কৰে কৰ্ম কৰিবৰ সময়ত লব লগা লব লগা সাৱধানতাৰ বৰ্ণনা কৰিলে কিন্তু এইটো নকলে যে কৰ্ম কি তৃতীয় অধ্যায়ত তেওঁ কলে জ্ঞান মাৰ্গ ভালনে নিষ্কাম কৰ্মযু কৰ্মটো কৰিবই লাগিব কৰ্মক ত্যাগ কৰিলেও কোনো জ্ঞানী হব নোৱাৰে আৰু কৰ্মক আৰম্ভ নকৰিলেও কোনো নিষ্কৰ্মী নহয় জোৰ কৰি কোনোবাই যদি নকৰে তেওঁ দম্ভী সেইকাৰণে মনেৰে ইন্দ্ৰিয়ক বস কৰি কৰ্ম কৰা প্ৰশ্ন উঠে কি কৰ্ম উত্তৰ নিয়ত কৰ্ম এই নিয় প্ৰশ্ন উঠে এই নিয়ত বা নিৰ্ধাৰিত কৰ্ম কি উত্তৰ যজ্ঞৰ প্ৰক্ৰিয়াই হল নিয়ত বা নিৰ্ধাৰিত কৰ্ম প্ৰশ্ন হয় যজ্ঞ কি যাক কৰিলে কৰ্ম কৰা হৈ যায় তাৰ উত্তৰত তাতো যজ্ঞৰ উৎপত্তিৰ বিষয়ে কৈছিল তাৰ বিশেষতাৰ বৰ্ণনা কৰিছিল কিন্তু যজ্ঞৰ বিষয়ে এইটো নকলে যাৰ দ্বাৰা কৰ্ম বুজি পোৱা যায় এতিয়ালৈকে স্পষ্ট হোৱা নাই যে কৰ্ম কি এতিয়া কৈছে যে অৰ্জুন কৰ্ম কি অকৰ্ম কি এই বিষয়ত ডাঙৰ বিদ্ৱানসকল সকলো মোহিত হৈ গৈছে তাক ভাল কৰি বুজিব লাগিব এই কথা নিৰ্ণয় কৰিবলৈ গৈ বিজ্ঞসকলো বিভ্ৰান্ত হৈ পৰে গতিকে এতিয়া তোমাক মই কৰ্মনো কি বুজাই কম তাকে জানি তুমি সকলো অমংগলৰ পৰা মুক্তি পাবা কৰ্মাণ ইয়ামনাটো বুজাতো বৰ কঠিন সেইবাবে কৰ্মনো কি বিকৰ্মনো কি আৰু অকৰ্মনো কি তাক ভালদৰে বুজি লব লাগে আত্মস্থিত আত্মতৃপ্ত মহাপুৰুষসকলৰ কোনো কৰ্ম কৰিলেও লাভ নাই আৰু কৰ্ম নকৰিলেও লোকচান হয় তথাপিও তেওঁলোকে পৰৱৰ্তীজনৰ হিতৰ বাবে কৰ্ম কৰে এনে কৰ্ম বিকল্প শূন্য হয় বিশুদ্ধ হয় আৰু এই কৰ্মক বিকৰ্ম বুলি কোৱা হয় উদাহৰণভাৱে গীতাত যত কোনো কাৰ্য ক্ষেত্ৰত বি উপসৰ্গ ব্যৱহাৰ কৰা হৈছে তাক বিশেষতাৰ সমৰ্থক মনা হৈছে নিকৃষ্টতাৰ নহয় সেইকাৰণে বিকৰ্মও বিশিষ্ট কৰ্মৰে সমৰ্থক হয় যি প্ৰাপ্তিৰ পাছত মহাপুৰুষসকলৰ দ্বাৰা সম্পাদিত হয় যত শুভাশুভৰ সংস্কাৰ নাথাকে এতিয়া আপুনি বিকৰ্মৰ বিষয়ে জানিলে এতিয়া থাকিল কৰ্ম আৰু অকৰ্ম যাক পিছৰ শ্লোকত বুজাবৰ চেষ্টা কৰা হৈছে কৰ্ম কৃত যিজনে কৰ্মত অকৰ্মা পায় আৰু অকৰ্মত কৰ্ম দেখা পায় তেওঁ সকলো মনুষ্যৰ ভিতৰতে বুদ্ধিমান সকলো কৰ্মত লিপ্ত থকা স্বত্বেও তেওঁ চিন্ময় স্তৰতে অৱস্থান কৰি থাকে কৃষ্ণ ভাৱনাৰে কাম কৰা ব্যক্তি এজন স্বাভাৱিকতে কৰ্ম বন্ধনৰ পৰা মুক্ত তেওঁ যি কৰে সকলো কৃষ্ণৰ কাৰণেই কৰে গতিকে কোনো এটা কৰ্মৰ ফলসমূহে তেওঁক আনন্দও নিদিয়ে কষ্টও নিদিয়ে ফলস্বৰূপে কৃষ্ণৰ বাবে কৰা সকলো ধৰণৰ কামত লিপ্ত হৈ থকা অৱস্থাতো তেওঁ এই সকলো মানুহৰ ভিতৰত বুদ্ধিমান বুলি পৰিগণিত হব পাৰে অকৰ্ম হল কৰ্ম ফলবিহীন নিৰ্বিশেষ বাদীসকলে কৰ্মফলৰ ভয়তে সকলো কৰ্ম ত্যাগ কৰে যাতে তেওঁলোকৰ আত্ম উপলব্ধিৰ পথত কোনো কৰ্মফলে প্ৰতিবন্ধক হিচাপে থাকিব নোৱাৰে কিন্তু যিজনে ভগৱানক এজন পৰম পুৰুষৰ ৰূপত চিনি পায় তেওঁ এই কথা নিশ্চিতভাৱে জানে যে তেওঁ নিজে ভগৱানৰ এজন নিত্য দাস সেইবাবে তেওঁ অৰ্থাৎ সাকাৰবাদীসকলে কৃষ্ণ ভৱনৰ কামত নিজকে নিযুক্ত কৰে যিহেতু তেওঁ সকলো কাম কৃষ্ণৰ বাবে কৰে সেইবাবে তেওঁ কৰা প্ৰতিটো কামৰ পৰাই অলৌকিক আনন্দ লাভ কৰে কৰ্মত লিপ্তৰ পৰা পোৱা সুখৰ বাবে হেঁপাহ নকৰে তেওঁ নিজকে কৃষ্ণৰ নিত্য দাস বুলি উপলব্ধি কৰে বাবে কৰ্মৰ কোনো ধৰণৰ প্ৰতিকূল প্ৰভাৱে তেওঁক স্পৰ্শ কৰিব নোৱাৰে নাঙলৰ সম্পূৰ্ণ বোজা বলধৰ ওপৰত থাকে তথাপিও পথাৰত হাল মৰা কাম হালোৱাজনৰহে অৰিহণা ঠিক সেইধৰণে সাধনাৰ সকলো বুজা সাধকৰ ওপৰে থাকে কিন্তু বাস্তৱিক সাধকটো ঈশ্বৰেই হয় যি তেওঁৰ পাছত থাকি তেওঁৰ মাক দৰ্শন কৰি থাকে যেতিয়ালৈকে ঈশ্বৰে নিৰ্ণয় নিদিয়ে তেতিয়ালৈকে আপুনি বুজিব নোৱাৰিব যে মোৰ দ্বাৰা কি হৈ আছে মই প্ৰকৃততে বিচৰণ কৰি আছো নে পৰমাত্মাত এই ধৰণে ঈশ্বৰৰ নিৰ্দেশত যি সাধক এই আত্মিক পথত অগ্ৰসৰ হৈ আছে নিজক অকৰ্তা ভাবি ধাৰাবাহিকভাৱে কৰ্ম কৰি আছে তেওঁৱেই বুদ্ধিমান তেওঁৱেই যোগী এতিয়া প্ৰশ্ন হয় কেতিয়াবা কৰ্মৰ পৰা পৰিত্ৰাণ পাবনে এই বিষয়ে যোগেশ্বৰ শ্ৰীকৃষ্ণই কয় যিয়ে কৰা নহওক কিয় সি কৰ্ম হব নোৱাৰে কৰ্ম হল এক নিৰ্ধাৰিত ক্ৰিয়া নিয়ত কুৰু কৰ্ম কৰ্ম তৰ্জুন অৰ্জুন তুমি নিৰ্ধাৰিত কৰ্মই কৰা নিৰ্ধাৰিত কৰ্ম কি তেতিয়া তেওঁ কলে যে য়জ্ঞাৰ্থ কৰ্ম ন্যত্ৰ লোক হয়ম কৰ্ম বন্ধনা যজ্ঞক কাৰ্যৰূপ দিয়াই হল কৰ্ম ইয়াৰ অতিৰিক্ত যি কৰা হয় সেইবোৰ কৰ্ম নহয়নে তেতিয়া শ্ৰীকৃষ্ণই কয় অন্য কৰ্ম বন্ধনা এই যজ্ঞক কাৰ্যৰূপ দিয়াৰ বাহিৰে অন্য যি কামেই কৰা হয় সেইটো কৰ্ম বন্ধনৰ বাহিৰে আন কোনো কৰ্ম নহয় তদৰ্থ কৰ্ম অৰ্জুন এই যজ্ঞ পূৰণৰ কাৰণে উত্তম প্ৰকাৰৰ আচৰণ কৰা আৰু যেতিয়া যজ্ঞৰ স্বৰূপ কলে তেতিয়া সেইটো হ'ল শুদ্ধ ৰূপৰ আৰাধনাৰ এটা বিধি বিশেষ যিয়ে আৰাধ্য দেৱৰ ওচৰলৈ নি তাতে বিলয় কৰি দিয়ে চৰ্্বে সমকল্প বৰ্জিতা জ্ঞানাংগ্ধ আহো পণ্ডিতোধা যাৰ সকলো কৰ্ম প্ৰচেষ্টাই ইন্দ্ৰীয় সুখ লাভৰ কামনা বাসনাৰ পৰা মুক্ত তেওঁকে জ্ঞানীসকলে পণ্ডিত বুলি অভিহিত কৰে এনে পণ্ডিতজনৰ সকলো কৰ্মফল জ্ঞান ৰূপ অগ্নিয়ে পুৰি নিঃশেষ কৰি পেলায় তেওঁ নিজে পৰমেশ্বৰ নিত্য দাস মাত্ৰ এই জ্ঞানে ব্যক্তিজনৰ সকলো কৰ্মফল পুৰি শেষ কৰি পেলায় জ্ঞানৰ এনে উত্তম স্তৰত উপনীত হব পৰা জনেই প্ৰকৃত জ্ঞানী নিজকে ভগৱানৰ নিত্য দাস বুলি বুজিব পৰা যি জ্ঞান সেই জ্ঞানক অগ্নিৰ লগত তুলনা কৰা হৈছে এই অগ্নি এবাৰ জ্বলি উঠিলে সি সকলো কৰ্মফল পুৰি নিঃশেষ কৰি পেলাই ক্ৰিয়াত্মক পথত চলি গৈ পৰমাত্মাৰ প্ৰত্যক্ষ পৰিচয়ে হল জ্ঞান সেই জ্ঞানৰ লগত দগ্ধ কৰ্মা আনম কৰ্ম সৰ্বকাল সৰ্বকালৰ বাবে কৰ্ম দগ্ধ হৈ যায় যাক পাবলগীয়া আছিলে পাই গল আগলৈ কোনো সত্তাই নাথাকিলে যাক বিচাৰিম সেইকাৰণে কৰ্ম কৰি বিচাৰিম কাক সেই জ্ঞানৰ লগে লগে কৰ্মৰ আৱশ্যকতা সমাপ্ত হৈ যায় এনে স্থিতিত থকা জনক মহাপুৰুষসকলে পণ্ডিত বুলি সম্বোধন কৰিছে তেওঁৰ জনাটোতো পূৰ্ণ হৈ গল এনে স্থিতিত থকা মহাপুৰুষে কৰে কি তেওঁলোকে থাকে কেনেকৈ ত্যক্ত কৰ্ম ফালে আগম নিত্য তৃপ্ত নিৰাশ্ৰয় কৰ্ম নিয়া কিঞ্চিত কৰ্ত যিজনে কৰ্মফলৰ প্ৰতি সকলো আসক্তি ত্যাগ কৰি সদায় সন্তুষ্ট আৰু স্বতন্ত্ৰ হৈ থাকে তেওঁ সকলো ধৰণৰ কামত ব্যস্ত হৈ থাকিলেও বাস্তৱিকতে কোনো সকাম কৰ্ম তেওঁ সম্পাদন নকৰে কৃষ্ণ ভাৱনাৰে উদ্ধ হৈ যেতিয়া কৃষ্ণৰ বাবে সকলো কাম কৰা হয় তেতিয়াহে কৰ্মৰ বন্ধনৰ পৰা মুক্তি পোৱাটো সম্ভৱ কৃষ্ণ ভাৱনা সম্পন্ন লোক এজনে পৰম পুৰুষ পৰমেশ্বৰৰ প্ৰতি ভাল পোৱাৰ ভাৱেৰে সকলো কাম কৰি যায় সেইবাবে কামৰ ফলৰ প্ৰতি তেওঁৰ কোনো আকৰ্ষণ নাথাকে তেওঁ আনকি নিজৰ সুখ সুবিধাৰ অসুবিধাৰ কথাও চিন্তা নকৰে কাৰণ তেওঁ সকলো কথা ভগৱানৰ ইচ্ছাৰ ওপৰত এৰি দিয়ে তেওঁ কিবা বস্তু পাবৰ বাবেও হাবিয়াস নকৰে আৰু পোৱা বস্তুটো ৰক্ষা কৰি থাকিবৰ বাবেও ব্যস্ত হৈ নাথাকে তেনে নিৰাসক্ত ব্যক্তি এজন ভাল বেয়া সকলো কৰ্ম ফলৰ পৰা মুক্ত হৈ থাকে সেইবাবে তেওঁ যেন একো কৰ্মই কৰা নাই কথাটো তেনেধৰণৰ হৈ পৰে এয়ে হল অকৰ্মৰ লক্ষণ অকৰ্মৰ মানে হ'ল ফলৰ প্ৰতি আসক্তি নোহোৱাকৈ কৰা কৰ্ম